এই মুহূৰ্তত আন এটা গুৰুত্বপূৰ্ণ খবৰ। আঠ শ্বহীদৰ কথা কোৱাসকলে আজি কংগ্ৰেছৰ বুকুচাত উঠিছে। এই মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কাক কেন্দ্ৰ কৰি বা কাক কটাক্ষ কৰি এই মন্তব্য কৰিলে আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে? এই সন্দৰ্ভত আমি জনাম সবিশেষ। আমি জনাব বিচাৰিছো এই মুহূৰ্তত এই বিশেষ গুৰুত্বপূৰ্ণ খবৰটি, কিয়নো আঠ শ্বহীদৰ কথা কোৱাসকলে কংগ্ৰেছৰ বুকুচাত উঠিছে বুলি তেওঁ মন্তব্য কৰিছে। আঠ শ্বহীদৰ কথা কৈ একাংশই কৰি আহিছে ৰাজনীতি। আঠ শ্বহীদৰ কথা কোৱাসকলে কংগ্ৰেছৰ বুকুচাত উঠিছে। কংগ্ৰেছ এজেপিৰ মিত্ৰতাক তাৎচল্য হিমন্ত বিশ্ব শৰ্মাৰ। অংক মিলা নাই এজেপি কংগ্ৰেছৰ, মুখ্যমন্ত্ৰীগৰাকীয়ে কৰিছে এই মন্তব্য। আমি জনাব বিচাৰিছো এই মুহূৰ্তত ৰাজ্যৰ বাসীৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ খবৰ। ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এটা অতি গুৰুত্বপূৰ্ণ মন্তব্য কৰি কৈছে যে তেওঁ এজেপিক আৰু কংগ্ৰেছৰ মিত্ৰতা কটাক্ষ কৰি যেন এটা মন্তব্য কৰি কৈছে যে আঠ শ্বহীদৰ কথা কোৱাসকলে এতিয়া কংগ্ৰেছৰ বুকুচাত উঠিছে। কংগ্ৰেছ আৰু এজেপিৰ মিত্ৰতাক কেন্দ্ৰ কৰি এই কথা কৈছে, যিহেতু এতিয়া উপ নিৰ্বাচন অনুষ্ঠিত হ'ব মাৰ্চত মাজুলীত। মাজুলীত বিজেপিৰ ফালৰ পৰা এগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে আৰু আনহাতে এজেপিৰ ফালৰ পৰা প্ৰাৰ্থী আজিৰ দিনটোত তেওঁৰ নাম ঘোষণা কৰা হৈছে। আৰু এই দুয়োগৰাকী প্ৰাৰ্থীৰ মাজত যিহেতুকে তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব অনাগত সময়ত বা উপ নিৰ্বাচনত, এই মাৰ্চৰ উপ নিৰ্বাচনত মাজুলীত কোনে মাৰিব শেষ বিজয়ৰ হাঁহি, তাৰ বাবে এতিয়া দুয়োটা ৰাজনৈতিক দলে বা দুয়োটা দলে কঁকালত টঙালি বান্ধিছে যে তেওঁলোকৰ ৰাজনৈতিক যি ক্ষেত্ৰখনত যিয়েই তেওঁলোকৰ সৰ্বাধিক ভোট লাভ কৰিব এই নিৰ্বাচনত তেওঁলোকেই মাৰিব শেষ হাঁহি আৰু তেওঁলোকেই তেওঁৰ হাতলৈ আহিব সেই সমষ্টিৰ শাসনৰ বাগজৰি। আৰু তাকে লৈ এতিয়া এটা দলে আন এটা দলক কটাক্ষ কৰাৰ সময়, যিহেতুকে এতিয়া ইয়াৰ ৰাজনীতিৰ এক খবৰ। গতিকে আজিৰ দিনটোৰ এই খবৰৰ সন্দৰ্ভত, অৰ্থাৎ আজি যিহেতু এজেপিৰ এগৰাকী প্ৰাৰ্থী প্ৰক্ষেপ কৰা হৈছে এজেপিৰ ফালৰ পৰা, যিহেতু মাজুলী উপ নিৰ্বাচনৰ বাবে আৰু তেওঁৰ নাম ঘোষণা কৰাৰ পাছত এই সন্দৰ্ভত হয়তো আমাৰ সতীৰ্থ সাংবাদিকসকলে প্ৰশ্ন উত্থাপন কৰিছিল মুখ্যমন্ত্ৰীগৰাকীক, বা এজেপি আৰু কংগ্ৰেছৰ মিত্ৰতাৰ সন্দৰ্ভতো তেওঁক প্ৰশ্ন কৰা হৈছিল আৰু তাৰ পাছত তেওঁ কৰিছে এই মন্তব্য। আমি মন্তব্য আগবঢ়াম। মই মনত এটাই কষ্ট পাওঁ, যেতিয়া এজেপি আৰু কংগ্ৰেছ তেওঁলোক যেতিয়া একেলগে উঠা বহা কৰে, মাজে মাজে মনত এনেকুৱা ধাৰণা হয় যে যিসকলে আঠ শ্বহীদৰ কথা কৈছিলে তেখেতসকলে আজি কংগ্ৰেছৰ বুকুচাত উঠি গৈছে, সেই বিষয়টোৱে অলপ মনত কষ্ট দিয়ে। বাকী কথা একো নাই, বাকীটো আমি নিজেই কংগ্ৰেছ আছিলোঁ, গতিকে কোনোবা কংগ্ৰেছত গৈছে আহিছে তাক লৈ আপত্তি কৰিবলগীয়া একো নাই। কিন্তু যিসকলে আঠ শ্বহীদৰ কথা কৈয়ে ৰাজনীতি কৰি আছিল ইমান দিন, তেওঁলোকে আকৌ কংগ্ৰেছৰ লগত হাত মিলোৱা, সেইটো অলপমান কিবা যেন মিলা নাই অংকটো তেনেকুৱা লাগে। মই মনত এটাই কষ্ট পাওঁ যেতিয়া তেওঁ কৈছে যে আঠ শ্বহীদৰ কথা কৈ একাংশই কৰি আহিছে ৰাজনীতি। কংগ্ৰেছ আৰু এজেপিৰ যি মিত্ৰতা, সেই মিত্ৰতাক কেন্দ্ৰ কৰি তেওঁ এই মন্তব্য কৰি কৈছে আঠ শ্বহীদৰ কথা কোৱাসকলে এতিয়া কংগ্ৰেছৰ বুকুচাত উঠিছে আৰু এয়াই এটা আমাৰ মনত এয়াই এক বেয়া লাগে বুলি কৈছে, তেওঁ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। আৰু তেওঁ এই মন্তব্য কৰিছে আজি লখিমপুৰত, যিহেতুকে তেওঁ উপস্থিত আছিল লখিমপুৰ চিকিৎসা মহাবিদ্যালয়ৰ যি মুকলি অনুষ্ঠানত বা শুভ উদ্বোধনী অনুষ্ঠানত তেওঁ উপস্থিত আছিল আৰু তাতেই তেওঁ এই মন্তব্য কৰিছে। আমি পুনৰ তেওঁ মন্তব্য আগবঢ়াম। বিজেপি আৰু কংগ্ৰেছ তেওঁলোক যেতিয়া একেলগে উঠা বহা কৰে, মাজে মাজে মনত এনেকুৱা ধাৰণা হয় যে যিসকলে আঠ শ্বহীদৰ কথা কৈছিলে তেখেতসকলে আজি কংগ্ৰেছৰ বুকুচাত উঠি গৈছে, সেই বিষয়টোৱে অলপ মনত কষ্ট দিয়ে। বাকী কথা একো নাই, বাকীটো আমি নিজেই কংগ্ৰেছ আছিলোঁ, গতিকে কোনোবা কংগ্ৰেছত গৈছে আহিছে তাক লৈ আপত্তি কৰিবলগীয়া একো নাই। কিন্তু যিসকলে আঠ শ্বহীদৰ কথা কৈয়ে ৰাজনীতি কৰি আছিল ইমান দিন, তেওঁলোকে আকৌ কংগ্ৰেছ